हेलो गाइस बहुत दिन आज राइडत जाई आছো মানে শিলঙৰ দুলাৰ লগত তো বোলে গ'লে সিহঁতে এতিয়া আমি ভাত খাবলৈ যাই আছো আৰু পৰা ইয়াৰ পৰা ষ্টাৰ্ট কৰিলোঁ ৰাইডটো দেখাইছোঁ গাইছ আগত যায় দিলা পুৰা বৰষুণ আৰু ফেৰিলোঁ আমি ইয়াতে বৰষুণৰ নাম লৈছিলে নেকি বৰষুণৰ নাম লোৱাৰ লগে লগে বৰষুণ আমাৰ এই বাইক দুখন ইয়াতে আছে এই আগতে নাছিল এতিয়া ইয়াতে লগে লগে দি দিছোঁ মানে একদম হঠাৎ এতিয়া বৰষুণ ৰখাৰ পিছতে যাম আৰু নাই এইটো একদম বহুত বৰষুণ দি দিছে এতিয়া যাব ওলালোঁ ইয়াৰ পৰা মুছলিমবিলাক পানী যাওঁ আৰু ফেৰল যাকে যাওঁ আৰু এতিয়া আগত লগ পাইছোঁ গাইছ এতিয়া আমি গৈয়ে আছোঁ মানে বৰাপানীলৈ গ'লেগৈ যাই আছোঁ আগত দুলাল আৰু তাৰ গাৰ্লফ্ৰেণ্ড আছে যাই আছোঁ আৰু এনেকুৱা মজা জেগা না গাইছ কি ক'ম আৰু এইখন কেৰিয়াৰ 1645 ৱাও আৰু চোন গাইছ যাইছে মানে গাইছ মোৰ আজি বাইকখন চলাই থাকোঁৱে ভাল লাগিছে মানে ভিডিঅ' বনাব ইচ্ছা যোৱা নাই একদম তো আগত যাইলৈ বনাম আৰু গাইছ যাই পেলাই আমি য'ত যাই আছোঁ এতিয়া পাতিগৈ আৰু এইবিলাক এনজয় কৰক আৰু গাইছ আপোনালোকে পুৰা দুলালতে পুৰা ফটো উঠি আছে সেইবিলাক মই একেলাই বহি আছোঁ এইফালে চাব পাৰে কি মজা জেগা আমি এতিয়া গাইছ মানে তোমাৰ নেহৰু পাৰ্কখনত যাই আছোঁ আৰু তাৰপৰা আহিলোঁ আপোনাৰ য'ত শিকাইছিলোঁ তাৰপৰা আহি ডাইৰেক্ট নেহৰু পাৰ্কত যাই আছোঁ গাইছ আমি পালোঁ সেই তলত এতিয়া যাই আছোঁ আমি এইফালে চাব পাৰে মই মানে যেবাৰে ইয়াতে হওক প্ৰত্যেকবাৰে কাপোৰৰ লগতে আহি পাইছোঁ এতিয়ালৈ একলাই আহিছোঁ মই বাকী চব কাপোৰলৈ থাকি ইয়াৰ আগতো চব কাপোৰলৈ আছিল তাৰ আগতো চব কাপোৰলৈ আছিল এতিয়াও কাপোৰলৈ মানে কি ইয়াত দেখিছে না লাইফত বহুত দুখ বহুত দুখ কি ক'ম আৰু মই মানে কাপোৰৰ লগত আহে লিখা আছে নেকি কপালখনত ভালকৈ চাব ল'ব পঢ়ি পেলাই এতিয়া যাই আছোঁ তলত ব'টিং কৰিবৰ কাৰণে আৰু এইফালে চাব পাৰে গাইছ আৰু এইফালে এটা ধুনীয়া জেগা আছে ৰিলচ বনোৱা জেগা তাতে যাম বনাম আৰু যাই আছোঁ চাওক এইবিলাক চাওক আৰু কি ক'ম আৰু আছিলোঁ এই তাতে আছিলোঁ নে অলপ আগত আছিলোঁ আৰু সেইখন ব্ৰিজে হয় এইফালে আছে এইফালে জেগাটো আৰু এতিয়া আমি তলত পালোঁহি পূৰা ওপৰেৰে উৰি আহিছোঁ আৰু ৱাও চবেই জৰা মইহে একলাই ছিংগল আহিছোঁ চবেই ইয়াতে দুটা লৈ আনিছে যুদ্ধ লাগবি নেকি তোৰ নে ইয়াতে চবেই আৰু যুদ্ধ নালাগিবি গম নাপায় নেকি নকৰিবি এইবিলাক নাপায় দেই আমি এতিয়া যাই আছোঁ ব'টিং কৰিবৰ কাৰণে পূৰা 5 মিনিটত 472 3 পাৰ্চন টু মাছ এক্সপেঞ্চেছ এইবিলাক চাওক গাইছ এই চাওক গাইছ চাওক পুৰা এইবিলাক আছে এই ডুবৈত চলাবিলাক আছে ইয়াতে মাই গড কিবা কবি নেকি এই উঠাৰে মইহে গম পাওঁ কিবা কবি নেকি বুলি একদম বহুত এক্সাইটেড হৈ আছোঁ একদম ভৰি দুখন থাকিব পৰা নাই এইয়া পুৰা মানুহ লাইন যাবৰ কাৰণে একদম কি ক'ম আমাৰ 25 নম্বৰতে আছে মানে 25 নম্বৰ 9 নম্বৰ না 10 নম্বৰ এইটো 12 নম্বৰ যাব পাৰি 12 এইয়া এইখনতে ভাল লাগিছিল এইখনত ছিংগলখনত এই পিলা কালাৰখনত ৱাও মানুহবিলাক আছে ইয়াতে বহুত দূৰৰ আহিছে বহুত টাইম ৰখি ফাইনেলি হৈ গ'ল আমাৰ টাইম আহি গ'ল এতিয়া যাম বুটত ইফালে চাব পাৰে গাইছ
আহি আছে আমাৰ বটখান এইখান আহি আছে এইখান পুৰা ৰকেটৰ নিচিনাকৈ আহিছে চন্দ্ৰয়ান 3 আহি আছে এইফালে আমি এতিয়া তাতে উঠি যাম আৰু আমাৰ এতিয়া আমাৰ Hey guys, গাড়ী pick up. Oh my god. আরে প্লেস চাও কেতিয়া মজা লাগব মজা মানে पूरा 5 मिनिट का सफर रॉकेटर निसना जायसे এতিয়া আমি মুন মিশন কৰিছো মুন মিশন ও মাটো লও ম আমি দিদাই উপরে উপরে চাই আছিলো এইখিনিৰ পৰা এটা আমি ডাইৰেক্ট আহি ও वाव फीलिंग क्रेजी पूरा मजा লাগছে एकदम दुबई नहीं सस्ता दुबई गाइस ओ मजा ओ किधर से घुमाएगा इधर से कैसे हम लोग का अभी तक 1 मिनट 12 सेकंड कंप्लीट हो चुका है होले 1 मिनट 20 सेकंड ओ अरे गन गाइस साउंड মানে এনেকুৱা লাইফৰ ইভেন্টবিলাক কৰি থাকিব লাগে আৰু ও वाह ওইটো ওই ইটো সামান লেব লাগে বে ইটো করলে মানে যোনটো নেকি ইটো দিও না ইটোৱে ভাল লাগে পুৰা মজা লাগে সদায় ওচৰলৈ ঘূৰে বহুত ঘূৰি দিয়ে একদম মজা আৰু আমি চাব পাৰে গাইছ কি মজা লোকেশ্যন লাইফৰ ফাৰ্ষ্ট টাইম এনেকুৱা বস্তু কৰি আছো আৰু স্পীড বোট ৰাইডিং দুলালটা আগতে কৰিব নাই এইটো মাত্ৰ আমি এনেকৈ পেডেল মাৰাটো চলাই পাইছিলোঁ আৰু পেডেল মাৰাটো কৰি পাইছোঁ মাত্ৰ এইটো কৰি পালোঁ আৰু মজা লাগি আছে ফিলিং গুড আমাৰ স্পীড বোটিং কৰা শেষ বৰ্তমান এতিয়া আমি যাইছোঁ আৰু বেলেগ এটা লোকেশ্যনত চাই দেখিব কেনে লাগিল দুলা একদম ভাই নেক্সট লেভেল লাগে আৰু এই পিছফালে যে ড্ৰেছবিলাক পিন্ধি মানে ফটোত ভাবৰে আৰু পইচা দিব লাগে সেইটো বুলি আৰু এতিয়া ফটো উঠাম মই ধৰক পোষ্ট দিবি আৰু দুটা এইয়া মডেল গাইছ এতিয়া মানে আমি এইফালে যাই আছোঁ পাহাৰৰ মাজে এখন ব্ৰিজ আছে মানে কলা ব্ৰিজ তাতে যাইছোঁ আৰু এইয়া মজা এনেকৈ ৰিলচ বনাই ন কিছুমানে এনেকৈ কৰি পেলাই বনাই নহয় ৰিলচ সেইকেইটা ৰিলচ চব ভাল লাগে আৰু এইটো টাইপ কিবা ভিউ পইণ্ট হয় এইটো নুঠোঁ আমি না টাইম পাছ নকৰোঁ এইটো জেগাত যাই পেলাই আমি এইফালে উঠিম আৰু লোহাৰ ব্ৰিজখনত তাতে পইচাই দিব লাগে নেকি বা নাজানো আৰু চাই লওঁ আগতে সব পইচা উইদাউট মানি নো এক্সপ্ল'ৰ এই ইয়াত উঠিলে চাগে পইচা নালাগে ইফালেও যাব পাৰে তলেদি মই এতিয়া আগত যাইছোঁ আৰু বাছ দেখাইছোঁ ৱেলকাম বেক টু
কলা ব্ৰিজ এইখন ব্ৰিজতে মানে আমি আহিব খুজি আছিলোঁ আৰু ইয়াৰ বোলে ড্ৰিম আছিল দুলালৰ দে আৰু মজা জেগা এটা শিকিছোঁ আমি এতিয়া যাই আছোঁ খোজকাঢ়ি আৰু এইফালে চাব পাৰে গাইছ ইয়াৰ পৰা ধুনীয়া ভিউ আৰু এইফালে তোলে এতিয়াও লাইন মাৰিব পাৰে কাপোৰ আহিলে খোজকাঢ়ি তেনেকুৱা আৰু বস্তুবিলাক মানে ধুনীয়া ইয়াতে মানে ৰিলচ বনাব পৰা যাব আমি ফটো চটো উঠিম আৰু ৰিলচো বনাম তো দেখাইছোঁ গাইছ চাব পাৰে সেইবিলাক ভিউবিলাক আৰু আমাৰ এই কাপোৰ পূৰা ৰিলচ বনাইছে আৰু এইবিলাক গাছবিলাক চাব না গাইছ কি মজা লাগিছে আৰু এইফালে আছে কাপোৰ আৰু এইফালে পূৰা ধুনীয়া ভিউ ইয়াৰ পৰা ৱাও আৰু এইফালে আহিছে এইখন ৰিজৰ্ট এইখন হ'ল ৰিজৰ্ট তো এইফালে ৰিলচ বনাইছা নেকি চাওক ৱাও তো গাইছ আমি এতিয়া ওলালোঁ আৰু ইয়াৰ পৰা তো যাওঁ আৰু ঘৰত মানে ঘৰতো নাযাওঁ গুৱাহাটীতে থাকোঁ আৰু গুৱাহাটীতে যাম তো তাই লাগিলে তাই সেই নাকি দুলাল মজা না মজা লাগছি ভাই একদম আহিব ল'ব আৰু কেতিয়াবা লগত আহিম তাকেতো ভালকৈ এক্সপ্ল'ৰ এইবিলাক চাওঁ গাইছ ইয়াৰ পৰা মজা লাগে আৰু না জেগাটো তো ইয়াৰ পৰা যাই থাকোঁ আৰু মানে আৰু ভিডিঅ' চিডিঅ' বনাই নাথাকোঁ নেকি আৰু কিন্তু বতৰ উঠি কিন্তু মজাই বেলেগ না বতৰ উঠি পূৰা জুই এই কিন্তু কিবা এখনত উঠিব ল'ব ইয়ামাহা স্কুটাৰখনত সেইকাৰণে উঠিলে মানে নেক্সট টাইম আহিলে ইয়ামাহাতে উঠিম ইয়ামাহা ডাইৰেক্ট কাকো নুসুধো নিজে উঠিম মই একলাই নহয় সেইটো ড্ৰাইভাৰ এটা থাকিব আৰু এইটো পেচেঞ্জাৰ এটা চলাব নিদিব নহয় তেওঁ ককলা ধৰি ল'ব লাগিব মই ঘূৰাই লৈ নহয় তাক ক'ব পাৰিবি না মই চলাব পাৰোঁ চলাম মই তেনেকুৱাও হ'ব পাৰে আৰু বাহিৰতো চলাব পাৰে দেচোন নিজে এতিয়া ইয়াতে বা কেনেকুৱা চিষ্টেমটো আমি গম নাপাওঁ আৰু 5 মিনিটৰ জেগাত 10 মিনিট হৈ যাব পাৰে আৰু পেট্ৰল শেষ হৈ যাব পাৰে মানে মাজত এইফালে পূৰা ফটো শ্বুট কৰি আছে পূৰা মানুহ আৰু চব কাপোৰ নামিহে ছিংগল একবাৰ ভিউটো ৱাও তো গাইছ ইয়াৰ পৰা যাওঁ ডাইৰেক্ট এতিয়া ঘৰতে যাওঁ আৰু ভিডিঅ'টো বনাই নাথাকোঁ বাই আৰু এতিয়া নাকি লাল বাই গাইছ বাই এটাই কথা কাম ইয়াতে হেলমেটবিলাক থাকি যায় মানে গুৱাহাটী হ'লে ডাইৰেক্ট চোৰ হ'ল হয় না চবতে হেলমেটবিলাক আছে ইয়াতে গুৱাহাটী হ'লে ডাইৰেক্ট চোৰ হৈ গ'ল হয় বাই